সিনেমা লাগি আছো, শিকার এখন চলি আছে, তারপরে এটা রাঘব রিলিজ হব যতীনর, তাতো মই মিউজিক কৰিছো, যেতিয়া মই অন্য কিবা কিবি কথাটো হেল্প কৰি আছো তাক জীবন পাৰি, আৰু লণ্ডন যোৱা কথা আছে শিকাৰৰ কাৰণে, কাৰোবাৰ কাৰোবাৰ ভিজাৰ প্ৰব্লেম হৈ আছে, সেইকাৰণে আমি ৰৈ আছোঁ অলপ দিন। চ' চিনেমা চলি আছে, চিনেমাৰ কাম, আৰু আজি ভাল লাগিল অভয়াপুৰীত, মোৰ পুৰণি জেগা, মই বিজনীত থকা গ'লে, চ' ইয়াত মোৰ ফ্ৰেণ্ডো আছে, ভাল ভাল ফ্ৰেণ্ড কিবা এটা, ঘৰুৱা মানুহো আছে। চৰকাৰে দুৰ্নীতিগ্ৰস্ত বিষয়াসকলৰ বিৰুদ্ধে হাতদঙা এটা অভিযান চলাইছে, কি ক'ব? হাতদঙা অভিযান মানে কি, মই বহুত দিন টিভি চাবলৈ পোৱা নাই, কিন্তু কথাটো কৈ দিব লাগিব, এই আৰক্ষী বিষয়া বা বেলেগ বেলেগ বিষয়াই খোজ খাই ধৰা পৰিছে, হাত দাঙি আছে, বহুত ধৰা পৰিল চৰকাৰে। অঁ, এইটো এতিয়া দুৰ্নীতি কৰিলেতো ধৰা পৰিবই লাগিব, কথাটো হ'ল সেইটো, যদি ধৰা নপৰে সেইটো আৰু বানানা ৰিপাব্লিক বুলি কয় দেখিছোঁ, চ' সেইটো হোৱা উচিত নহয়, যি দুৰ্নীতি কৰিছে সি ধৰা পৰিবই লাগিব আৰু শাস্তি পাবই লাগিব, সেইটো মই পক্ষপাতিক মই বিচাৰোঁ, সেইটো সেইটো হওক, সদায় হওক। ড্ৰাগছৰ বিৰুদ্ধে সেইটো চলি আছে, সেইটো মানে জানো সেইটো, আৰু সেইটো সেই বিষয়ে পাৰ্থতাৰ লগতো আমি কথা পাতিয়ে থাকোঁ, আৰু মই বহুত বছৰৰ পৰা ইয়াত দেখিছোঁ যে ড্ৰাগছৰ কোনফালৰ পৰা আহে, কি আহে, মই আপাৰ আচামতো দেখিছোঁ, গোলাঘাট চলাঘাটত বহুত ড্ৰাগছ মানে ইনফেক্টেড ল'ৰা, চ' সেইকাৰণে এতিয়া ভাল লাগিছে, দেখিছে ড্ৰাগছবিলাক ধৰিছে, যোনে যোনে আনিছে ড্ৰাগছ ড্ৰাগ ধৰিছে, আৰু তেনেকৈ যদি ধৰি থাকে লাহে লাহে বস্তু নাইকিয়া হৈ যাব। শেষৰ এটা প্ৰশ্ন সুধো, আপোনাৰ ৰাজনৈতিক জগতখনৰ প্ৰৱেশৰ কিবা আশা আছে? মই ৰাজনীতি কৰিলোঁ, দেখোন চিনেমাখন কৰা নাই নেকি, সংসদীয় ৰাজনীতি, মই চিনেমা মানুহ, চিনেমাই কৰিলোঁ, চিনেমা মিউজিক সেইবোৰত নাই মই। অঁ, চিনেমাত লাগি আছোঁ, শিকাৰ এখন চলি আছে, তাৰোপৰি এতিয়া ৰাঘৱৰ ৰিলিজ হ'ব যতীনৰ, তাতো মই মিউজিক কৰিছোঁ, যেতিয়া মই অন্য কিবা কিবি কথাটো হেল্প কৰি আছোঁ তাক জীৱন পাৰি, আৰু লণ্ডন যোৱা কথা আছে শিকাৰৰ কাৰণে, কাৰোবাৰ কাৰোবাৰ ভিজাৰ প্ৰব্লেম হৈ আছে, সেইকাৰণে আমি ৰৈ আছোঁ অলপ দিন। চ' চিনেমা চলি আছে, চিনেমা কাম, আৰু আজি ভাল লাগিল অভয়াপুৰীত, মোৰ পুৰণি জেগা, মই বিজনীত থকা গ'লে, চ' ইয়াত মোৰ ফ্ৰেণ্ডো আছে, ভাল ভাল ফ্ৰেণ্ড কিবা এটা, ঘৰুৱা মানুহো আছে। চৰকাৰে দুৰ্নীতিগ্ৰস্ত বিষয়াসকলৰ বিৰুদ্ধে হাতদঙা এটা অভিযান চলাইছে, কি ক'ব? হাতদঙা অভিযান মানে কি, মই বহুত দিন টিভি চাবলৈ পোৱা নাই, কিন্তু কথাটো কৈ দিব লাগিব, এই আৰক্ষী বিষয়া বা বেলেগ বেলেগ বিষয়াই খোজ খাই ধৰা পৰিছে, হাত দাঙি আছে, বহুত ধৰা পৰিল চৰকাৰে। অঁ, এইটো এতিয়া দুৰ্নীতি কৰিলেতো ধৰা পৰিবই লাগিব, কথাটো হ'ল সেইটো, যদি ধৰা নপৰে সেইটো আৰু বানানা ৰিপাব্লিক বুলি কয় দেখিছোঁ, চ' সেইটো হোৱা উচিত নহয়, যি দুৰ্নীতি কৰিছে সি ধৰা পৰিবই লাগিব আৰু শাস্তি পাবই লাগিব, সেইটো মই পক্ষপাতিক মই বিচাৰোঁ, সেইটো সেইটো হওক, সদায় হওক। ড্ৰাগছৰ বিৰুদ্ধে সেইটো চলি আছে, সেইটো মানে জানো সেইটো, আৰু সেইটো সেই বিষয়ে পাৰ্থতাৰ লগতো আমি কথা পাতিয়ে থাকোঁ, আৰু মই বহুত বছৰৰ পৰা ইয়াত দেখিছোঁ যে ড্ৰাগছৰ কোনফালৰ পৰা আহে, কি আহে, মই আপাৰ আচামতো দেখিছোঁ, গোলাঘাট চলাঘাটত বহুত ড্ৰাগছ মানে ইনফেক্টেড ল'ৰা, চ' সেইকাৰণে এতিয়া ভাল লাগিছে, দেখিছে ড্ৰাগছবিলাক ধৰিছে, যোনে যোনে আনিছে ড্ৰাগছ ড্ৰাগ ধৰিছে, আৰু তেনেকৈ যদি ধৰি থাকে লাহে লাহে বস্তু নাইকিয়া হৈ যাব। শেষৰ এটা প্ৰশ্ন সুধো, আপোনাৰ ৰাজনৈতিক জগতখনৰ প্ৰৱেশৰ কিবা আশা আছে? মই ৰাজনীতি কৰিলোঁ, দেখোন চিনেমাখন কৰা নাই নেকি, সংসদীয় ৰাজনীতি, মই চিনেমা মানুহ, চিনেমাই কৰিলোঁ, চিনেমা মিউজিক সেইবোৰত নাই মই। হ'ব।